হেল্ল' ৱেন ৱাট ইজ আপ গাইজ, কি খবৰ আপোনালোকে? স্বাগতম জনাইছোঁ, মই ড্ৰামচন ব্লগছৰ অন্য এটা ব্লগ ক'লে। আজি ব্লগটো নৰ্মেল ব্লগ, ঠিক আছে? একো চালিয়া থালিয়া একো নাই, একো মই কি কৰিম মানে নিজেও নাজানো। জাষ্ট গা ধুই উঠিছোঁ, এতিয়া টাইম হৈছে আপোনাৰ 8:30 বাজিলে, ঠিক আছে? মোৰ এনেই মন গ'ল, ঠিক আছে, ব্লগ বনাবলৈ। এতিয়া মানে ভাবিলোঁ যে কিবা এটা বনামে, কি বনাম এতিয়া নিজে নাজানো, মানে যিটোকে কৰোঁ তাকে দেখাম, ঠিক আছে? আৰু এইটো হৈ গ'ল মোৰ যোনখিনি ছাবস্ক্ৰাইবাৰ আছে, যোনে মোক চাই ভাল পায়, ঠিক আছে, বা একদম চালিয়া কিবা এটা দেখাইছোঁ সেইটো কাৰণে নাচায়, বা কিবা এটা ক'ৰবাত গৈছোঁ সেইটো কাৰণে নাচায়, মোক ভাল পায় যোনে সেইটো কাৰণে সিহঁতৰ কাৰণে মনে আছে ব্লগ, ঠিক আছে? ব্লগ এতিয়া চাওঁগৈচোন মাহঁতে কি কৰি আছে। কাম কৰিছ? বঢ়িয়া বঢ়িয়া বঢ়িয়া। উৰহি আমাৰ লাষ্ট উৰহি, ঠিকেই হ'ব আৰু, মাল খতম, এইখন আছে আৰু, কাৰোবাক লাগিলে তো অৰ্ডাৰ কৰি দিব পাৰে, কেজি 500 টকা। এবাৰহে দিছিলোঁ আৰু, বেঙেনা নিদিওঁ আৰু, এবাৰহে দিছিলোঁ। টিকুক লৈ আনো নি, যাওঁ আমাৰ টিকুক লৈ আহিমগৈ। এতিয়া মোৰ দোকানখন পুৰা মুকলি হৈ গ'ল, জাপৰা হৈ আছিলে গোটেই। নাই নেকি? দৰজা বন্ধহে। মহাৰাণী ঘৰত নাই। দোকানলৈ যাওঁগৈ, মহাৰাণী ঘৰত নাই বৰ্তমান। হামহে ই মেৰ দোকান হে, মহাৰাণী ঘৰত নাই, ভিক্টোৰিয়া নাই ঘৰত। 30 শুকান মাছ, এইটো ৰুমটো আমাৰ যোনটো মই নিজে কালাৰ কৰিছোঁ, ব্লু কালাৰ, ৰয়েল ব্লু নে কি কয়, কেছা লাগ ৰা দোস্ত। এতিয়াতো কৰিবলগীয়া বিশেষ কাম ফ্ৰেণ্ডছ, এতিয়া দোকানত 2:30 বজাৰ পৰা 4 বজালৈকে হ'লোঁ, ধৰক 1 হ'লোঁ ভালকৈ, ঠিক আছে? এতিয়া আকৌ দোকানলৈ আহিলোঁ, দোকানত অলপমান কাম আছে, আৰু ইয়াৰ পিছত মই 8 বজাত হয়তো ৰশ্মি বাৰ্থডে' পাৰ্টি খাবলৈ যাম, চাই থাকক কেতিয়াও বহুত কিবা কিবি বাকী আছে। এদিন জিম যোৱা নাই, ঠিক আছে, সেইকাৰণে ধৰক অলপ দেৰিলৈকে দোকানত বহি আছোঁ। সময় হ'ল এতিয়া আপোনাৰ 5:26, নৰ্মেলি 5:26 আন্ধাৰ হৈ যায় ঠাণ্ডা দিনত, এতিয়া আকৌ গৰম দিন আহিছে আৰু দিনটো দীঘল হৈ গৈছে, বহুত ভাল লাগিছে। এতিয়া বহিছোঁ দোকানত, চাওঁ কাষ্টমাৰ আহে নাহে, যি হওক হওক আৰু, তাৰপিছত ডাইৰেক্ট মই ৰশ্মিৰ লগ কৰিব যোৱাৰ বাৰ্থডে' পাৰ্টি খোৱা দেখাম, কি খালোঁ কি কৰিলোঁ চব দেখাম, দেখিছে? আপোনালোকে সোমাই প্ৰথমত দেখিব মোৰ চালিয়া ফটোকপি, এইটো কেনেকৈ অৰ্ডাৰ দিছিলোঁ, কি অৰ্ডাৰ দিছিলোঁ, গোটেই আপোনালোকৰ ইউটিউবতে ভিডিঅ' আছে, মিনি ব্লগ আছে, মেবি মোৰ ফেভৰেট ফুল পুলিপা। কি কামত আহিছা? মোক যদি এতিয়া পুলিচে উঠাই লৈ যায় পইচা জেৰক্স কৰাৰ কাৰণে, তেতিয়া মোৰ ফ্ৰেণ্ডে যদি অনলাইনৰ এক্সেঞ্জৰ কাম আছিলে সেইখিনি কৰি ল'লোঁ মই।
অলপ পাছতে মাহানী ভিক্টৰ ঠাই টেলেণ্ট দেখাবলৈ আহি পাই গ'ল দোকানত। তো ফ্ৰেণ্ডছ, দোকানৰ কাম ফাইনেলি ফিনিছ হ'ল। এতিয়া মই দোকানখন বন্ধ কৰিম। দোকানখন বন্ধ কৰি অকণমান ৰেডি চেডি হৈ মেলি যাম এতিয়া ৰশ্মিৰ বাৰ্থডে পাৰ্টি খাবলৈ। বাৰ্থডে পাৰ্টি মানে কি, তাই বাৰ্থডে যোৱাকালিয়ে হৈ গ'ল। স্পেচিয়েলি মই আজি ইনভাইটেড হৈ, ঠিক আছে। তো মই যাম এতিয়া, কি খাম কি নাখাম এইটো পিছৰ কথা। মই চাগে বেছি একো নাখাওঁ, ৰোল এটাকে খাই গুচি আহিম। ভাল লাগিব মানে, এইটো তাইৰ আৰু মোৰ পাৰ্টি, ঠিক আছে। পিঁয়াজ আৰু মেগী যাওঁ, এতিয়া মেগী বনাম পাকঘৰলৈ। বোলক পাকঘৰলৈ, য় বৰ মোবাইলটো লৈ লৈ, মানে মোবাইলটো লৈ লৈ ৰেকৰ্ডিং প্লাছ কাম কৰাটো বহুত কঠিন। আপোনাক লাইক এটা কৰি দিয়ক। এতিয়া মই পিঁয়াজটো কাটিম চালিয়াকৈ। এইটো ক'ত থওঁ, কোনফালে থওঁ, এইফালে থওঁ চোন। हमारा मैगी का पैकेट, ये रहा प्याज और ये रहा मेरा नाइफ। আৰু মই অনলাইনত বহুত মজা মাল এটা দিছিলোঁ, এইটো মাল চাওক। এইটোত পানী উলিয়াবলৈ বহুত ধুনীয়া। এইটো ধৰিব লাগে, মগটো ইয়াত চুইচটো দিছে, টিপি দিব লাগে, একদম চালিয়াকৈ পানী ওলাই থাকে। আৰু ব্লু লাইটটো জ্বলি থাকে, একদম আল্টিমেট। মেগী আৰু পিঁয়াজ হৈ আছে বইল। ফ্ৰেণ্ডছ, ফাইনেলি ৰেডি হৈ গ'লোঁ। শ্বাৰ্টটো যোনটো পিন্ধি আছোঁ, সেইটোকে পিন্ধি আছোঁ। জাষ্ট পেণ্টটো চেঞ্জ কৰিলোঁ, চুজোৰ লগালোঁ, বাকী একো কৰা নাই। এতিয়া বাৰ্থডে ৰশ্মি, কিবা ওলোৱাইছা নি বেগৰ পৰা? কি ওলাইছ, কি ওলাইছ? চকুকেইটা ৰঙা হৈছে, লাইট অফ কৰি দিওঁ। হ'ব খালি গিফ্ট, গিফ্ট আনিম, দিম নহয়। মই লগালগ নিদিওঁ কেতিয়াও চাপ্পাই। আমি ৰশ্মিৰ লগত, মানে আমি নহয় মই, এতিয়া ধনশ্ৰী পাৰলৈ আহিলোঁ, মানে ধনশ্ৰী নদীখন আমাৰ ৰঙা দেখাই দিয়ে, সেইটো উপায় নাই আৰু। ইয়াত ধনশ্ৰী দলঙৰ ওপৰত আছোঁ, এইখন আমাৰ বাইকখন ৰখাই থৈছোঁ, অকণমান দেৰি ৰখিম আৰু, ইয়াত সুখ দুখৰ কথা পাতিম আৰু গৈ থাকিম নেকি। এয়া আমাৰ ধনশ্ৰীখন কোলা হৈ আছে বৰ্তমান, বহুত পোহৰ নাই এন্ধাৰ, মানে ৰাতি আৰু কি পোহৰ হ'ব। তোৰ চকুত ৰঙা দেখাই, চকু মুদি দে, চকু মুদি ধ, চকু মুদি ধ। এতিয়া দেখিয়ে দেখাইছে। লগ পাম অন্য এটা ভিডিঅ'ত। তেতিয়ালৈকে সুখত থাকক, শান্তিত থাকক, পিছ।